ডালিমি মৈদাম। এতিয়া আমি গৈ আছোঁ ডালিমি মৈদাম চাবৰ কাৰণে অৰুণাচলৰ কানুবাইস্থিত পাহাৰৰ দাঁতিত থকা নেপি ৱাংচা তথা ডালিমি মৈদাম চাবৰ কাৰণে আমি গৈ আছোঁ। আপোনালোকেও আমাৰ লগতে থাকিব আৰু ভিডিঅ'টো হেকালৈকে চাই থাকিব। এতিয়া আমি ৰহদৈ দলং পাৰ হৈ ৰহণত প্ৰৱেশ কৰিছোঁ। ৰহণৰ এক ইতিহাস আছে। ৰহা ৰহদৈ টিপামৰ ভাদৈ হলগুৰি আঘুনি বাই তিনিৰো ডিঙিত ধৰি তিনিও কান্দিলে সম্বন্ধত একোটি নাই। ৰহাৰ বৰ্তমান নাম ৰহণ পথাৰ। স্বৰ্গদেউ গদাধৰ সিংহ পলৰীয়া হৈ থাকোঁতেই ৰহদৈ নামে পোহাৰী এজনীয়ে হলঠেকত পৰা অৱস্থাৰ পৰা তেওঁক ৰক্ষা কৰে। পিছৰ ৰজা হৈ ৰহদৈ নামেৰে আলি পুখুৰী দল আৰু শিলহাঁকো কৰায়। এই ৰহণৰ মাজেদিয়ে নাহৰ আলি পাৰ হৈ গৈছে। স্বৰ্গদেউ খুৰা ৰজাৰ সৰু মেচলো আৰু বৰ মেচলো নামৰ দুগৰাকী ৰাণী আছিল। সেয়েহে সৰু মেচলো কুঁৱৰী নাহৰৰ তুলনীয়া ল'ৰা আছিল, যিয়ে দিহিং আৰু দিচাঙৰ কাষে কাষে আলি বন্ধালে। সেই আলিবিলাককে নাহৰ আলি বুলি জনা যায়। এতিয়া আমি লাহেকৈ গৈ নাহৰ আলি পামগৈ। ইয়াৰ ঐতিহাসিক নাহৰ আলি। ইয়াৰ পৰা আমি 52B নেশ্যনেল হাইৱে'ৰ হৈ কানুবাৰীলৈ আমি সাপেখাতি হৈ যাম। ধাবা খুলি গৈছে মানুহ ধেৰ হৈছে। কি মস্তি চোৱা, তই নিজে চা, মোক কৈ থাকিবি নে মই ক'ত চাওঁ। এয়া আমি আহি আহি উপস্থিত হৈছোঁ অসম অৰুণাচলৰ সীমান্তত। পোৱা দেখিছে অৰুণাচলৰ নৈসংগিক পাহাৰৰ দৃশ্য। এই পাহাৰৰ কাষতে আছে নেপি ৱাংচা তথা ডালিমি মৈদাম। আহক আঁতৰি নাযাব আমাৰ লগত, আমি এতিয়া নেপি ৱাংচা মৈদামলৈ গৈ আছোঁ। আহক আহি আহি আমি অৰুণাচল আৰু অসম সীমান্ত কানুবাৰী অঞ্চল পালোহি। আৰু এই অঞ্চলতে অৱস্থিত নেপি ৱাংচা সমাধি ক্ষেত্ৰ আমি নামেৰে জানো। এতিয়া আমি খন্তেক সময়ৰ পাছতে নেপি ৱাংচা তথা ডালিমি মৈদাম পামগৈ। আঁতৰি নাযাব আমাৰ লগতে থাকক, নিশ্চয় আপোনালোকক দেখাবলৈ চেষ্টা কৰিম নেপি ৱাংচাৰ সামাজিক ক্ষেত্ৰ। নেপি ৱাংচা তথা ডালিমি সমাধিস্থল এই ডালিমি সমাধিস্থল আমাৰ লগতে আপোনালোককো দেখাবলৈ চেষ্টা কৰিম। আহক এতিয়া আমি নেপি ৱাংচা তথা ডালিমি সমাধিস্থললৈ যাওঁ। নেপি ৱাংচা তথা ডালিমি সমাধিস্থল আমি এতিয়া ইয়াৰ ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিম। আহক ডালিমি সমাধি ক্ষেত্ৰখন অৰুণাচল প্ৰদেশৰ বন বিভাগৰ তত্বাৱধানত থাকে। সেয়েহে ভিতৰলৈ সোমাবলৈ বা প্ৰৱেশ কৰিবৰ কাৰণে তেখেতলোকৰ অনুমতিৰ প্ৰয়োজন। আৰু আমি বন বিভাগৰ অনুমতি সাপেক্ষে ইয়াৰ ভিতৰলৈ সোমাবৰ কাৰণে, অৰ্থাৎ ভিতৰৰ পৰিৱেশ চাবৰ কাৰণে চেষ্টা কৰিছোঁ। কি সুন্দৰ পৰিৱেশ! চাৰিওফালে সেউজীয়া আৰু ফুলেৰে সুশোভিত হৈ আছে। ডালিমি মৈদামৰ এই ক্ষেত্ৰখন প্ৰায় 3 বিঘাতকৈ অধিক মাটি আগুৰি আছে। আৰু বৰ্তমানে অৰুণাচল চৰকাৰ তথা বন বিভাগে এই ঠাইখন সুন্দৰকৈ সজাবলৈ প্ৰয়াস কৰিছে। আমি এতিয়া ডালিমি মৈদামৰ কাষলৈ যাম। ডালিমি মৈদাম খাওঁগৈ। আহক
আপনা ঘর ইয়াতে ইয়াতে আছে কানবাইতে এয়া আপনাদের দেখিছে ডালিমির সুন্দর এটি প্রতিমূর্তি ইয়াত সুন্দরভাবে সজা হয়েছে অতি বিতুপন আর তেখেতর এই প্রতিমূর্তির পাশফালে তেখেতর সমাধিস্থল তথা মৈদাম অবস্থিত ইয়া কানুবাই অঞ্চল হয় দাদা কানুবাই অঞ্চল ইয়া সুন্দর পাহাড়ের পরিবেশ আর সুন্দর এই ঠাইখন ইমান সুন্দরকে রাখিছে দেখি ভাল লাগিছে চারিফালে ফুলেরে জাতিষ্কার হয়ে আছে এয়া যেন প্রেম আর সমন্বয়ের স্থলী সেইদরে ইয়াক সকলবিলাক সুন্দরভাবে করা হয়েছে দেখি খুব ভাল লাগিছে ইয়া নেপি ওয়াংসার বিষয়ে সুন্দরভাবে ইয়াত করা হয়েছে আপনাদের এইখানে ধুনিয়াকে চালে বুঝি পাব যে নেপি ওয়াংসা আর তখেতর কিদরে সমন্বয়ের ক্ষেত্র এক সুন্দর অরিহণা আছে এই গোটেখিনি কথা ইয়াত সুন্দরভাবে লিখা আছে ইয়াত লিখা আছে কানুবাড়ি অঞ্চল ফরেস্ট ডেভেলপমেন্ট এজেন্সি কানুবাড়ি অঞ্চল এফালে চারিফালে পরিবেশ খোলা কথাতে কয় প্রেমে নামানে কোনো উচ্চ নিচ ভেদাভেদ প্রেমে নামানে কোনো ভৌগোলিক পরিসীমা প্রেমে নামানে ধর্ম জাতি বা প্রেমে নামানে কোনো সামাজিক বাধা প্রেম হচ্ছে এক ঐশ্বরিক শক্তি আর প্রেমে পৃথিবী সৃষ্টি করে আছে কিছু অমর তত্ত্ব যে আমার প্রেমের ফলতে তাজমহল সৃষ্টি হল পাহাড় আর ভৈয়ামর প্রেমের ফলতে আজি সৃষ্টি হয়েছে এক ডালিমির দরে ঐতিহাসিক চরিত্র আর সেই ঐতিহাসিক চরিত্রস্থলীত আমি এটা উপস্থিত আছো যিয়ে আমাক পাহাড় আর ভৈয়ামর যে সমন্বয় হাকুডাল সেই হাকুডাল অধিক কটকটিয়া করে রাখিছে আপনাদের জানে যে 1979 সনের পৰা 1881 চনলৈকে আহোম রাজপাটত লড়া রজা নামৰ এজন চুলিকফা যার নাম লড়া রজা তথা চুলিকফা নামৰ এজন রজায় শাসন করেছিল তেওঁ রত্নধ্বজ নামে জনা যায় আর তেখেতর সেই শাসনকালতেই অসমত এক অমঙ্গলীয় ঘটনা সংঘটিত হয়েছিল বহুতো রাজকোঁৱৰক অঙ্গসত কৰি তেওঁৰ নিজৰ ভবিষ্যৎ সুনিশ্চিত কৰিব মানে চেষ্টা কৰিছিল যিয়ে অসমৰ ইতিহাসতে কলা অধ্যায় হিচাপে ঘোষণা কৰি থৈ গ'ল আৰু সেই সময়ছোৱাতে এতিয়া কোঁৱৰ গদাপাণি কোঁৱৰক অঙ্গসত কৰিবৰ কাৰণে প্ৰয়াস কৰি এখন বিফল হ'ল আর তখেতে সেই সময়সতে দিহিঙে দীপাঙে পাহাড়ে পাহাড়ে ঘুরি ফুড়ি আর পাহাড়ে পাহাড়ে ঘুরি ফুড়োতে এই কানুবাড়ি বানফেরার ওয়াংসু রজার তখেতর কন্যা নেপি ওয়াংসক লগ পাইছিল আর সেই সময়তে তখেতলোকর মজত প্রেমর সম্পর্ক গড় লই উঠেছিল আর ফলশ্রুতি যেতিয়া গদাধর রজার 1681 1694 চনলৈকে আহোমৰ ৰাজপাটত আছিল সেই সময়তে তেখেতে ওয়াংসাক নেপি ওয়াংসাক বিয়া করাই রাজধানী পাতিছিল ডালিমি সমন্বয় ক্ষেত্রের আমার বন্ধু এই তেখেতে দোয়াশা মান কবলে বিচাৰিছে সেইকাৰণে তেখেতক দোয়াশা কবলে মই অনুরোধ জানাইছো।
তো নাপি অংকিয়াটো এটো আগত পৰতে মানে রাজা রানী আসলে এটো তো মানে হিটো ইয়াতে পুতা আছে নাপি অংকিয়াটো এটো কারণে মানে ইয়াতে মাইদাম বনাইছে সব মানে অরুণাচল ফরেস্ট পৰা ফরেস্ট ডিপার্টমেন্ট পৰা মানে এটো মেইনটেনেন্স হৈ আছে এইটোতো ৰাণীটো বানফৰা বস্তিৰ পৰা হয় এইটো আসামতে মানে চাদি হৈছিলে কিন্তু ইয়াতে ফুটা আছে ঠিকে থেংক ইউ ধন্যবাদ ধন্যবাদ এয়াই হৈছে প্ৰেম আৰু সমন্বয়ৰ প্ৰতীক নেপি ৱাংছা তথা ডালিমিৰ মৈদাম এই মৈদামে অকল প্ৰেমৰ সাক্ষীয়ে বহন নকৰে এই মৈদামে বহন কৰে বিপদৰ সময়ত সহায় কৰা এক সুন্দৰ প্ৰতিচ্ছবি আৰু লগতে পাহাৰ আৰু ভৈয়ামৰ মাজত থকা সমন্বয় আৰু এই মৈদামে প্ৰমাণ কৰে যে আমাৰ প্ৰেমৰ কোনো প্ৰাচীৰ নাই সমাজৰ কোনো বান্ধোন নাই লগতে নাই আমাৰ কোনো জাতি ভেদ ইত্যাদি এই প্ৰেমৰ নিৰ্মল নিদ্ৰখন সুন্দৰ হওক এই ঐতিহ্যস্থলী আপোনালোকে আহি চাবহি এয়াই হৈছে ডালিমি মৈদাম এই ডালিমি মৈদামটো প্ৰায় 12 ফুট তাতকৈ অধিক ওখ হ'ব আৰু ই প্ৰায় 20-30 বৰ্গফুট ঠাই আগুৰি আছে আপোনালোকে নিশ্চয় জানে এসময়ত গদাপাণি ল'ৰা ৰজাৰ অত্যাচাৰত অৰঙে দৰঙে পলাই ফুৰিবলগীয়া হৈছিল বিশেষকৈ নগা পাহাৰত তেওঁ বহুদিন পলাই আছিল আৰু বানফেৰা ৱাংছু জনগোষ্ঠীৰ ৱাংছু ৰজাৰ ঘৰত তেওঁ বহুদিন তাত আত্মগোপন কৰি আছিল তেতিয়াই তেখেতে লগ পাইছিল নেপি ৱাংছাক আৰু নেপি ৱাংছাৰ প্ৰেমৰ হৈছিল আৰু সেয়াৰ ফলশ্ৰুতিতে আজি এই সমন্বয় ক্ষেত্ৰ পৰিগণিত হৈছে আৰু ইতিহাসত এক সবল সুন্দৰ আৰু সমন্বয় চৰিত্ৰ হিচাপে পৰিগণিত হৈছে যাক লৈ আমি গৌৰৱ কৰোঁ যাক লৈ আমি বিশ্বাস কৰোঁ এয়াই হৈছে পাহাৰ আৰু ভৈয়ামৰ সমন্বয় সাঁকোৰ ডালিমি মৈদাম ক্ষেত্ৰ আপোনালোকে আহিব চাবহি এই ঐতিহ্যস্থলী এক সুন্দৰ পৰিৱেশ এইফালে তোমাৰ আপোনালোকে দেখিব ইয়াৰ পাহাৰ নৈসৰ্গিক দৃশ্য এই সুদূৰতে পাহাৰ আছে এই পাহাৰৰ নৈসৰ্গিক দৃশ্য আৰু সেই দৃশ্যই নিশ্চয় আপোনালোকৰ মনো আপ্লুত কৰি ৰাখিব কি সুন্দৰভাৱে ৰাখিছে অৰুণাচল চৰকাৰ তথা ফৰেষ্ট ডিপাৰ্টমেণ্টে খুব সুন্দৰভাৱে সংৰক্ষণ কৰি ৰাখিছে বৰ্তমান পেণ্ডেমিক সময়ত যিহেতু ইয়ালৈ পৰ্যটক অহা নাই সেইবাবে কিছু কাম কৰিবলৈ বাকী আছে তথাপিও এক সুন্দৰ পৰিৱেশ সুন্দৰভাৱে ইয়াত পৰিকল্পনা কৰি গছ গছনি লগোৱা হৈছে ফুল পুলি লগোৱা হৈছে আৰু এই পৰিৱেশটো সুন্দৰ কৰি ৰাইজৰ আগবঢ়াই দিবৰ কাৰণে তেওঁলোক বদ্ধপৰিকৰ তাৰ বাবে তেখেতলোকক আমি ইয়াৰ এই স্থলীৰ পৰাই ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰেম আৰু সমন্বয়ৰ প্ৰতীক সমন্বয় ক্ষেত্ৰ ডালিমি মৈদাম ক্ষেত্ৰৰ পৰা আজি বিদায় লৈছোঁ ধন্যবাদ সকলোলৈ ধন্যবাদ থাকিল